बिना मनी से क्या होगा? एक दिन ना हो सकता है आपके हिसाब से? बिना मनी के कुछ नहीं होगा, बिना मनी के कुछ नहीं होगा। हाँ, पर इस बात को ही सच से या झूठे इसको पता लगे लगे हम लोग आए अभी गुवाहाटी पे। हिंदी में हमको समझ में नहीं आ रहा, असमिस में बोल रहे भाई। और सॉरी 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 माने एटी में सस्ता करें से गुवाहाटी निशिना महानगरी हनत एतका खरस नगर गय 24 घंटा जाय थकी पारो ने नुवारो हेतु सस्ता करें। আৰু এটা আহি গ'লো আমি জালুকবাৰী পৰা আৰু মালিগাঁও। আৰু মালিগাঁৱত এতিয়া মই কম মানে সেইখিনি ট্ৰাই কৰিম, আৰু অনলি মালিগাঁওতে নহয় বেলেগ বেলেগ ঠাইতো যাম। এতিয়া আৰম্ভণি কৰোঁ, আৰু আৰম্ভণি কৰাৰ মানে কি জানেনে, আজি যিহেতুকে 24 ঘণ্টা আমি ধৰি লওক এটকাও মানে খৰচ নকৰাকৈ থাকিব লাগিব। চ' প্ৰথমতে দুয়োজনক সুধি চাম যে এইটো সম্ভৱ হয়নে নহয়। আহক ঔৰা নমস্কাৰ, মানে মই আজি এটা চেলেঞ্জ কৰিছোঁ কেমেৰাতে হৈ আছে, মানে কি জানেনে গুৱাহাটীখনত 24 ঘণ্টা এটকাও নোহোৱাকৈ চলাটো মানে সম্ভৱ হয়নে নহয়। ধৰি লওক এদিন, কিন্তু মাত্ৰ এদিনৰ কাৰণে একটাও নহাকে পানী খাব লাগিল, ভাত খাব লাগিল, থাকিব লাগিল, এইটো সম্ভৱ হ'ব পাৰেনে আপোনাৰ মতে? নোৱাৰে ন? খুৰাই কৈছে নহয়, এতিয়া আৰু আমি ট্ৰাই কৰি চাম পাৰিলে নোৱাৰে। ঠিক আছে খুৰা, বেয়া নাপাব। হ'লো বা নমস্কাৰ, তাতে মই চেলেঞ্জ লৈছোঁ দিয়ক, আপুনি এটা এনচাৰ দিব। মানে এটা দিন গুৱাহাটী ইমান ডাঙৰখন চহৰ হয়নে, তো এটা দিন ইয়াতে একটকাও নোহোৱাকৈ চলিব পৰাটো সম্ভৱ হয়নে নহয়? ধৰি লওক এটা দিন মাত্ৰ সম্ভৱ, দাদাই কৈছোঁ সম্ভৱ, মানে এজনক সুধিছিলোঁ অসম্ভৱ। সেইটো মানে আজি ট্ৰাই এটা কৰিছোঁ, এক্সপেৰিমেণ্ট এটা কৰিছোঁ যে এটা মানুহে এটা দিন গুৱাহাটীত একটকাও নোহোৱাকৈ ধৰি লওক বাছত গ'ল, একটো নহয় কিবা এটা খালাক, সেইটো সম্ভৱ হয়নে নহয় সেইটো ট্ৰাই কৰিছিলোঁ। আপুনি সম্ভৱ বুলি ক'লে, সম্ভৱ নে সঁচাকৈ কৈছে নহয় চলিব লাগিল একদিন, কিন্তু মাত্ৰ 24 ঘণ্টা কালি পাৰি দেখ তাৰ দাদা বেয়া নাপো দেখ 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 দাদাই কৈছোঁ সম্ভৱ বুলি, এতিয়া বলক ট্ৰাই কৰক। আৰু তাত্তাপলৈ দেখিলে মই প্ৰায় মানুহক সুধিলোঁ, আৰু তো এজনে ক'লে কি পাৰে আৰু দুজনে ক'লে নোৱাৰে, এটা ভিডিঅ' কৰাও নাই। তো বাকী ভাই আমাৰ এতিয়া মেইন যিটো মিছন সেইটো ষ্টাৰ্ট হ'ব, আৰু লগত আমাক ভাই প্ৰণৱ ভাই অলপমান সহায় কৰি দিব, সেইদিনা যে এডভেঞ্চাৰ কৰিব গৈছিলোঁ নে কি ভাই? তো বাকী আজি তোৰ মতে কওঁ ভাই, এতিয়া সম্ভৱ হয়নে নহয়? সম্ভৱটো হয়, কাৰণ লজবিলাকো আছে, কিবা মন্দিৰ আছে, বা তাত সেনেকুৱা হয়, বা আপোনাৰ এইফালে এইটো কি বুলি কয় জিৰণি ঘৰতো থাকিব লাগিব, উপায় নাই আৰু, কিন্তু যিহেতু চেলেঞ্জ লৈছোঁ থাকিবই লাগিব ন 24 ঘণ্টা। তো এতিয়া আমি ভাবিছোঁ কি ফেঞ্চি বজাৰ যে আছে তাত মানে ষ্ট্ৰীট ফুড বহুত আছে, মালিগাঁৱৰ ইমান এটা নাই, তো তাত যাই গৈ কিনে মানুহে ফ্ৰীতে দিয়ে নে নিদিয়ে সেইটো ট্ৰাই কৰিম পইচা নোহোৱাকৈ। চ' গাইছ, এতিয়া আমি আহি পালোঁ ফেঞ্চি বজাৰ ঘাট, আৰু এইফালে চাই আছে আপোনালোকে ব্ৰহ্মপুত্ৰ নদী। তো এতিয়া ইয়াৰ পৰা ভাই এটাই খেলাখন জম্বু, হা কি হ'ব আজি কিবা হ'ব, আজি ছাকচেছফুল হ'ব যাব মানে কিবা সম্ভৱ আছে নে? মাৰো খাওঁ, মাৰো মাৰো খাব পাৰো, সঁচা কথা। তো যি নহওক, যদি ভিডিঅ'টোত কোনোবা বেয়া ৰেছপঞ্চো দিয়ে না, যদি আমি ফ্ৰীতে নোৱাৰোঁ তথাপিতো ভিডিঅ'টো দি দিম, কাৰণ এনেকুৱা নহয় যে চব বস্তুত পজিটিভ ৰিজাল্ট থাকিলেহে আমি দিম, যদি বেয়া ৰেছপঞ্চ হয় তেতিয়াও দিম, আৰু যদি ভাল ৰেছপঞ্চ পাওঁ তেতিয়াও দিম। তো এতিয়া বঢ়িয়াকৈ ইয়াতে মানে ফ্ৰী পাৰ্কিং আছে, তো গাড়ীখন থৈ লৈছোঁ, তো ইয়াৰ পৰা ফ্ৰী আৰম্ভণি, এতিয়া আমি যাম ফেঞ্চি বজাৰ। বলো অলবা, এই ৰবচোন এটা বস্তু সুধিম, এটা মানে মই এফালে এফালে হওক এটা মানে এক্সপেৰিমেণ্ট এটা কৰিছোঁ, এটা দিন 24 ঘণ্টা গুৱাহাটীত ফ্ৰীকৈ খাই মানে ঘূৰিব পাৰিনে আপোনাৰ মতে? সম্ভৱ হয়নে নোৱাৰি? দাদাই কৈছে নোৱাৰি। আহক এতিয়া আমি ট্ৰাই কৰিছোঁ, যিমানকেইটা ঘূৰিছিলোঁ তাৰে প্ৰায় 10% পাৰি বুলি কৈছে আৰু 90% নোৱাৰি বুলি কৈছে। তো এতিয়া আমি ফেঞ্চি বজাৰত প্ৰথমটো ট্ৰাই কৰিম, তাতে দাদাৰ দোকানত আহিছোঁ ভায়া। এক দিন গুৱাহাটী পে উইথাউট মানি হম সার্ভাইভ কর সকতে হ্যাঁ নেই আপকে হিসাব সে ক্যা করনা হ্যাঁ পে ইয়ে বাতা খানা হে পিনা হে লেকিন উইথাউট মানি মানি নেই হবে বিনা মানি সে ক্যা হোগা এক দিন না হো সকতে হ্যাঁ আপকে হিসাব সে বিনা মানি কে কুছ নেই হোগা বিনা মানি কে কুছ নেই হোগা হো জায়েগা রে না হো জায়েগা এক চলো ভাইয়া নে এক দে দেগা আমকো তো ভাইয়া নে বলা কি হো জায়েগা এক লেক দেগা ঠিক আছে থ্যাংক ইউ ভাইয়া য'ত ফাৰ্ষ্ট ট্ৰাই কৰিলোঁ সেইটো আমাৰ ছাকচেছফুলি হৈ গ'ল, এটা মানে এটা এটাকৈ দিছে, এটা মানে দুকু দুটা দিছে, কিন্তু ছাকচেছফুল প্ৰথমটো নেকি। তো বাকী বহুত দোকান আছে, এতিয়া নেক্সট আমি ট্ৰাই কৰিম ফেঞ্চি বজাৰত, তো চাগে ভাল ৰেছপঞ্চ আহিব লাগে। মানে প্ৰথমতে আৰু ধৰি লওক আমাৰ হিন্দীটো ইমান এটা ভাল নহয়তো, তো ইয়াতে বেছিভাগ মানুহ মানে হিন্দীয়ে জানে অসমীয়া নাজানে, তো সেইটো এটা প্ৰব্লেমো হৈ আছে। তাৰমানে এইবাৰ এটা পানী খাব লাগিছিল, পানী বটলত ট্ৰাই কৰি এটা কৰোঁ নেকি, হয় না?
তো আমি এটা ভিডিও বনা থাকোতে এজন দাদাই মানে নিজে আই বড়িয়াকে মাত দিলে আর দাদাই জনে হুদিছিলে ভিডিও বনাইছো নেকি তো দাদা আমি ভিডিও বনাইছো আর আজি এটা মানে এক্সপেরিমেন্ট কৰিছো যে 24 ঘন্টা মানে একটাও নহাকে এটা মানে থাকিও পারিলে নোৱাৰি থকা মিলা খোৱা আপোনাৰ মতে কি থাকিব পাৰিব পাৰি পাৰিব পাৰা যাব তা মানে মানু আছে হয় কৰা আছে আছে কৰিব এটা দাদা আপনি এটা পানী বটল খোৱাই দিব নেকি খোৱাই দিম দাদা কৰিব বলে আমি হ্যাঁ কৰিব না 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 আৰু এনেক লোক আমি বাৰো ভিডিও কৰিছো আৰু কোনোবা জৰিলে কেতিয়াবা বিপৰত পৰে পানী এটা হুদিল বা কিবা এটা খাব হুদিল তেতিয়া আপুনি জেনুইনলি দিব নাই দিয়ে দিম দিম দিব দাদা আপোনাৰ নামটো কৈ দিব জয় দে কৰি গুৱাহাটীতে গুৱাহাটীতে দাদা ধুনীয়াকৈ আহিলো দাদা পৰা হয় বলে দাদা পানী বটল এটা কৈ দিয়ক কৈ দিম রডু দিয়েছে আর ইয়ার পিছত আমি এটা বাজিল এটা সাইড ত্রিশ পরে দুটাই বাজে এটা আমি দিনের ভাতর কত মাথা মারো তাকে ভাবিছো মানে দিনত তো যদি ইয়াতে কত নাপাও হরে কৃষ্ণ মন্দির যে আছে তাতে গুছি যাব কারণ হরে কৃষ্ণ মন্দিরত আপনি তাতে থাকি দিব পারে খাওয়া লওয়া গোটাইখিনি ফ্রি হয়ে যায় তো যেহেতু আমি যে জিরো পয়সা খরচ করব লাগবে এক টাকা খরচ করব না লাগে সেইটার কারণে আমি ভাবিছো যদি ইয়াতে নাপাও হরে কৃষ্ণ মন্দিরতে খাই লও এটা অল্প রেস্ট লই লও ভাইয়া আপনার আসামি চাতায় দাদা অসমীয়া আহে বোলে টিউশনের পর আহি থাকতে মানে পয়সা তো পরি গেল তো সাহ অল্প কিনা হব নাকি তো যদি বেয়া না পায় ফ্রিতে মানে আপনি ক্যামেরা থাকার কারণে কইসেন এমন বুঝলি কেতিয়া কোনোবা বিপদত পরে দিব পারিব না মানে সব ক্ষেত্রে পয়সার লোক কথা নাই আর এনেকুৱা এটা হলে গাইজ টেনশন নাই আমার ইন্ডিয়া জিন্দাবাদ এনেকৈ উল্লেখ হয় কৰিব লাগে না দাদা কেতিয়া পইচা ৰাখিব পাৰে মেনেজ কষ্ট ৰ'ব কিবা এটা খাই লওঁ আৰু টাইম হ'ল 7:41 আৰু এতিয়া চাওক আমি আছোঁ অকণমান লাচিত ঘাটৰ এইটো চাইডে আৰু আৰু এইমাত্ৰ কি হ'ল গম পালে নাই আমি এতিয়া আমাৰ দিনৰ শাস্ত্ৰ ক'ত আমি হৰকৃষ্ণ মন্দিৰ খাম বুলি কৈছিলোঁ তো যিহেতুকে আমাৰ তাত এক টকাও নাই আৰু তাতালৈকে যোৱা আকৌ ভাই তেওঁলোক গাড়ীতো তেল সেই বুলি কোৱা নাই এটাতো পইচা নাই গম পায় আজি জিৰ' ৰুপিছ অনলি মই নহয় ইউ চেলেঞ্জটো কৰিছিল আৰু ই এটা কি ক'লে এটা আইডিয়া দিলে যে ইহঁতৰ ঘৰৰ এটা মানুহ আছে হেৰে আলহী এটা আছিল আৰু গৈ কিনে ধুনীয়াকৈ ভাত চাহ ভাই গোটেই খাই আহিলোঁ এটা ক্লিপ কৰিছিলোঁ ক্লিপটো দেখাই দিওঁ তো এই ক্লিপটো দেখিলে এনেকৈ মানে পুৰা চাহে নহয় ভাত চাত গোটেইখিনি খাই আহিলোঁ আৰু মেইন কথাটো হ'ল কি জিৰ' ৰুপিছত আৰু মেইন কথাটো কি জানানে এ অচিনাকি মানুহ ইয়াৰ চিনাকিটোতো মই কেমেৰা অলপ এনেকৈ ধৰি লওক পতাকেতো ভাল নালাগে চব ক্ষেত্ৰতো কেমেৰাটো এনেকৈ ওলাই ভিডিঅ' বনাব ভাল লাগে নহয় তোৰ আলহী হয় তো ই মানে কি কৰিছে যে জিৰ' ৰুপিছ যিহেতুকে খৰচ কৰিব লাগে সেইটো মানে এক টকাও আৰু খৰচ নহাকৈ যিহেতুকে কৰিব লাগে সেইটো কাৰণে আলহী তাত গৈ কিনে হ'লেও আমি মানে পেটটো পূৰা একদম ভৰাই দিলোঁ এতিয়া খাবলগীয়া একো নাই তো এতিয়া মই দাদাজনক মানে কল কৰিম দাদাজনক মানে হৰকৃষ্ণ মন্দিৰত গৈ থাকে তো কি কয় চাওঁ থাকিব পাৰি নে নোৱাৰি হেল্ল' অঁ দাদা মই ধিতিমানে ক'লোঁ দা এই মই মানে কি এটা তুমি গম পাব আৰু এটা মই ভিডিঅ' এটা বনাইছিলোঁ মানে এটা মানে কাম কৰিম মানে এটা ৰাতি ধৰি লওক মই এই হৰকৃষ্ণ মন্দিৰত থাকি দিম বুলি ভাবিছিলোঁ পাৰা যাব নেকি হৰকৃষ্ণ মন্দিৰ এই নৰ্থ গুৱাহাটী তুমি তাতে আছ নেকি অঁ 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 মানে কি মোৰ লগত আৰু এটা আছে কোনো একোতে সেই নহয় প্ৰব্লেম নহয় অঁ ঠিক আছে যাই আছোঁ দা তো শুনিলে আগতে মই বহুত প্লেনিং কৰিছিলোঁ হৰকৃষ্ণ মন্দিৰত থকা তো যিহেতুকে আজি 24 hours ক'তো থাকিব নোৱাৰিম বেলেগ জেগাত বেলেগ মানে টকা খৰচ কৰি তোৰ ৰুম চুমত থাকিব নোৱাৰিম কেমেৰা অন হৈছে না চ' সেইটো কাৰণে এতিয়া ভাই কি কৰোঁ হৰকৃষ্ণ মন্দিৰত দাদা ফোন কৰিলোঁ থাকি দিয়ক অ'কে
আৰু বাজি গলে এতিয়া 6:23 মানে গদুলি হল আৰু আৰু জি কৈছিল আমি 24 আৱৰছৰ এটা চেলেঞ্জ আৰু 0 পইচা আৰু 0 পইচাতে হৈ গল কিন্তু ইয়াতে এটা কিন্তু হল যে যেটো ৰাতি ঢকা আছিল মানে আপোনাক গম পাই ডাইৰেক্টলি ফোন কৰিছিল দাদাজনক আৰু ৰাতি থাকাতো ফোন কৰিবই নালাগে আপোনাক যদি যায় হৰকৃষ্ণ মন্দিৰত ধুনীয়াকৈ খোৱা লোৱা থকা সব মানে একদম গোটেইখিনি সেই মন্দিৰতে হৈ কৰিব পাৰি আৰু মানে প্ৰব্লেমটো আচলতে মোৰ নহয় ইয়াৰ কাৰণে ভাই প্ৰব্লেমটো কৈ দিয়ে একবাৰ মানে কি হলকে মোৰ মানে ভিডিঅ'ৰ কাৰণে ফোন কৰিলে কালি মানে ৰাতিপুৱা মই 6টা বজাত যাব লাগিব মেইন কথা ভিডিঅ' এটা কৰিব লাগে মানে আপোনালোকে যে যে বহুতে গম পাব পাৰে মানে ই মোৰ লগৰ প্ৰণৱ ভাই মানে ভাল ভিডিঅ' শ্বুট কৰে তো ইয়াক মানে আকৌ কালি বোলে তেজপুৰত যাব লাগিল যিহেতুকে এইটো তোমাৰ হেৰিৰ পইচা নাই এইটো কি বুলি কয় পইচাৰে হেৰি নাই আৰু এইটো তাৰ এডিবে নহয় যিমান যি নহওক আৰু আমি যিমানখিনি ট্ৰাই কৰিছোঁ হয়নে নহয় আৰু ৰাতি থকাটো কি আৰু তাৰ বোলে কলোৱে সেইখিনিত মোৰ মেনেজ হৈ গ'ল বাকী এইখিনি দেখাব নোৱাৰিলোঁ বাকী ৰাতি থকাখিনিতো ফিক্স কৰিছিলোৱে তো বাকী চেলেঞ্জটো আমাৰ পূৰা একদম 100% 99% কমপ্লিটে আৰু এনেকুৱা চেলেঞ্জ এনেকুৱা নহয় যে আজিয়ে কৰিছোঁ আৰু কৰি থাকিম নে কি মাজে মাজে কৰিম আপোনালোকে কমেণ্ট কৰিও জনাব যে কি কি নেক্সট কৰিব পাৰি বাকী আজিলৈ ইমানতে ৰৈছোঁ আগৰো ভাল পালে আৰু এইটোৱে যদি আপোনাৰ 10 টকা আছে 1 টকা দিয়ক 10 টকা থাকে কিন্তু 5 টকা দিয়ে আপোনাৰ এইটো কোনো মহান কাম হোৱা নাই 10 টকা আছে 1 টকা দিয়ক কিন্তু মানুহজনক যোনে নহওক ভাই সহায় কৰিব লাগে চবে খাই লৈ যাৰে পইচাৰ কাৰণে ভাই এটা প্ৰব্লেমত নাফাছে সেইটো মেইন উদ্দেশ্য কেৱল শ্বেয়াৰ কৰি দিব ভিডিঅ'টো আৰু লগতে যদি নতুনকৈ চেনেলটো আহিছে ছাবস্ক্ৰাইব কৰি দিব আৰু 7000 হ'ব অকণমান লাগে 6900 কিবা হ'ল 910 মান হ'ল চাগে থাকি বলো গাইছ আজি লৈ ইমানতে ৰৈছোঁ বাই বাই এতিয়া 7টাই বাজিল বাকী এদিন থাকি কিনেও ধুনীয়াকৈ কৰিম আজিতো চাই চাগে 12 ঘণ্টামানে হ'ল বাকী আজিলৈ ইমানতে ৰৈছোঁ বাই বাই Stream.